ৰাষ্ট্ৰীয় গ্ৰাম্য জীৱিকা অভিযানৰ অধীনত ছয়দুৱাৰ খণ্ডৰ উদ্যোগত আত্মসহায়ক গোটক সবলীকৰণৰ বাবে সজাগতা সভা। গ্ৰাম্য অঞ্চলৰ লোকসকলক আৰ্থিকভাৱে সবল কৰাৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰস্তুত কৰা ৰাষ্ট্ৰীয় গ্ৰাম্য জীৱিকা অভিযান আঁচনিৰ অধীনস্থ অসম ৰাজ্যিক গ্ৰামীণ বিকাশ আঁচনিৰ ছয়দুৱাৰ উন্নয়ন খণ্ডৰ উদ্যোগত 17খন পঞ্চায়তৰ 69টা আত্মসহায়ক গোট আৰু 105টা ভিঅ'ৰ মহিলাসকলৰ মাজত তেওঁলোকৰ কৰ্মদক্ষতা, অগ্ৰগতি আৰু মানদণ্ডৰো নিৰূপণৰ ওপৰত 14 এপ্ৰিলৰ পৰা 21 দিনীয়া এক অভিযান চলোৱা হয়। গ্ৰাম স্বৰাজ অভিযানৰ অধীনত চলা উক্ত অভিযানত ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে কেনেদৰে উপকৃত আৰু লাভৱান হ'ব পাৰি সেই বিষয়ে প্ৰশিক্ষণ প্ৰদান কৰা হয়। উক্ত আঁচনিখন অধিক ফলপ্ৰসূ কৰিবৰ বাবে NRLMৰ উদ্যোগত ছয়দুৱাৰ উন্নয়ন খণ্ডৰ প্ৰেক্ষাগৃহত আজি এক সজাগতা সভা অনুষ্ঠিত হয়। সভাখনত উপস্থিত থকা ছয়দুৱাৰ উন্নয়ন খণ্ড উন্নয়ন বিষয়া বিজয় চৰকাৰ, দফলাগড় গ্ৰামীণ বিকাশ বেংকৰ পৰিচালক অজয় কুমাৰ কুণ্ডু, গহপুৰ ইউকো বেংকৰ পৰিচালক দেৱেন ভূঞা, PIA প্ৰাণজ্যোতি নাথ, IISD ছাদ্দাম আনচাৰী, ORION মুনু পাঠক, NRLMৰ BPM ৰশ্মিৰেখা কলিতা, BC নীতিশ কুমাৰ পাটগিৰি, MIS দীপজ্যোতি বৰা, BC নাজিয়া চাহিল চুলতানা, হিচাপ ৰক্ষক ইমাজুল ইছলাম, ডাটা ৰক্ষক পিংকু বৰঠাকুৰৰ লগতে স্থানীয় বিধায়ক উৎপল বৰাই কয়, এই আঁচনিৰ জৰিয়তে মহিলাসকল আৰ্থিকভাৱে সবল আৰু স্বাৱলম্বী হোৱাৰ লগতে তেওঁলোকৰ শিক্ষিত নিবনুৱা ল'ৰা ছোৱালীৰ বাবেও সংস্থাপনৰ সুবিধা থাকিব। কওকচোন আজি অনুষ্ঠানৰ বিষয়ে। মোৰ নাম স্বৰ্ণালী তামুলী, ব্লক কোঅৰ্ডিনেটৰ স্কিল ছয়দুৱাৰ ব্লক। আজি আমাৰ ইয়াত আজীৱিকা এখন কৌশল বিকাশ দিৱস উদযাপন কৰা হৈছে। তাতে যিহেতু আমি যদিও 200 মানুহৰ আমাৰ মতা হৈছে, কিন্তু আমাৰ ইয়াত কমেও 400 মানুহ উপস্থিত আছে। আৰু আজি অতি সুন্দৰভাৱে আমাৰ কাৰ্যবৰ্ধন আৰম্ভ হৈ গৈ আছে। আমি বৰ্তমান যোগাৰে আমি আৰম্ভ কৰিলোঁ আৰু যোগা আপোনালোকে সফলভাৱে হৈ গ'ল, সফাই অভিযান হ'ল আৰু লগতে আমাৰ প্ৰশিক্ষণ প্ৰমাণ ফেৰি হৈছে আৰু সকলোখিনি ভালে হৈ গৈ আছে। বৰ্তমান বিভিন্ন ধৰণৰ SSC মেম্বাৰে আহি আমাৰ ইয়াত কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিছে আৰু লগতে আৰু জনাওঁ যে আমি ইয়াত আৰু এটা মানে সুন্দৰ পদক্ষেপ লৈছোঁ যে কম্পিটিশ্যন কৰিছোঁ আৰু ইয়াত আমাৰ ছিলেকশ্যন হ'ব বেষ্ট PO, বেষ্ট SSC, বেষ্ট যি চাকৰি কৰি আছে লং টাৰ্ম ধৰি, আৰু যি যুৱকে আপোনাৰ বেষ্ট হায়েষ্ট চেলাৰী যোনে পাইছে তেওঁ আৰু বেষ্ট জীৱিকা হওক, বেষ্ট বেংক মিত্ৰ সকলো কাৰণে আমাৰ আয়োজন হৈছে। আৰু এইটোৱে আমি কাকো মানে এইটো পদক্ষেপ এইটো কাৰণে লৈছোঁ যাতে এই প্ৰাইজটোৰ পৰা বা এই আমাৰ যিখিনি হাতত লৈছোঁ সেইখিনিৰ পৰা যাতে বাকী যিসকল আছে সেইখিনি এনকাৰেজ পায়, ভৱিষ্যতে তেওঁলোকে আৰু আগবাঢ়ি যাব পাৰে, আৰু সেইটো কাৰণে এই পদক্ষেপ লৈছোঁ। আৰু লগতে ক'ব বিচাৰোঁ যে এই আমাৰ আজি এই সুবিধাটো দিয়াৰ কাৰণে আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানক মই ধন্যবাদ জ্ঞাপন কৰোঁ, লগতে অসম চৰকাৰ লগতে ভাৰত চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰোঁ। গহপুৰৰ পৰা TK দুৱৰাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।